প্ৰথম এনেকুৱা হৈ আছে যে ইয়াত আমি প্ৰথম ভাবিছিলোঁ জিতেন ওৰাং বুলি কয় তেখেতৰ নামটো মই ক'বলৈ একো হেৰি কৰা নাই গোন্ধবোধ কৰা নাই তেখেতৰ নামটো উল্লেখ কৰিছোঁ জিতেন ওৰাঙৰ আণ্ডাৰতে গোটেইখিনি কাম চলি আছে যিহেতু তেখেতলোকে নামটো ক'বলৈ হেৰি কৰা নাই তো জিতেন ওৰাঙে কি হ'ল আপোনাৰ প্ৰথম প্ৰথম আমাক ক'লে যে আমাৰ চৰকাৰী এটা প্ৰজেক্ট আহিছে তো মই সুধিব যোৱা নাছিলোঁ বেলেগ মানুহ মই পঠিয়াই আছিলোঁ তেখেতলোকে ক'লে যে আমাৰ বোলে এটা চৰকাৰী প্ৰজেক্ট চলি আছে ঠিক আছে চৰকাৰী প্ৰজেক্ট চলি আছে একো নাই আমি বেয়া পোৱা নাই চৰকাৰী প্ৰজেক্ট চলিছে কিবা তেখেতলোকেতো ক'বলৈ গ'লে ইয়াততো বেলেগ ধৰণৰ ব্যৱস্থা ল'ব লৈছে চৰকাৰী প্ৰজেক্ট ফালৰ পৰা যদি আপোনাৰ ভাল এখন পাৰ্কে আনক বা অন্য কিবা চৰকাৰী পৰ্যায়কে ভাল কম কৰিব লাগিছিলে কিন্তু সি এতিয়া জিতেন ৰাঙে আহি পেলাই ইয়াত আপোনাৰ ইমান দখলকৈ আপোনালোকে নিজে ওলাই চাই দেখিব আপোনালোকে তো ইমান দখলকৈ ইয়াতে গাঁত খান্দিছে যদি ইয়াত আমাৰ একো এটা আজিলৈকে প্ৰটেকশ্যন দিয়া নাই ইয়াত যদি আমাৰ সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি আমাৰ এখন একচুৱেলি খেল আমাৰ ফিল্ডো আছিলে আমাৰ খেলাৰ খে খেলা ধূলা কৰা এখন ফিল্ডো আছিলে আৰু আমাৰ চৰণীয়া পথাৰ বুলি ক'ব লাগিব আমাৰ গোটেই গৰু ছাগলী ইয়াত গোটেইখিনি স্বৰণীয়া পথাৰ হয় তো গতিকে লৈ তেখেতে আমাক কাকো ৰাইজক একোৱে নকয় চিধা ক'লে প্ৰশাসনৰ হেৰি লয় তো আজিলৈকে মানে প্ৰশাসনেও আজিলৈকে ইয়াত অহা নেদেখিলোঁ নাজানো কোন কেনেকৈ মেনেজ হৈছে কথা হ'ল কি এইটোৱে আমাক মুঠতে ৰাইজক ইমান অসুবিধা হৈছে যে ইয়াত এনেকৈ গাঁতখিনি খান্দিছে আৰু গাঁত খানালৈ গোটেইখিনি মানুহে কয় যে সি বাইপাছত পেলাই আছে কিমান টকা বেনিফিটত কাৰ লগত কেনেকৈ মেনেজ কৰি পেলাই নাজানো কোন এম এল এ কোন পুলিচৰ লগত মেনেজ কৰি এই জিতে নৰঙে গোটেই কামখিনি চলাই গৈ আছে কিন্তু আমাক এইটোৱে লাগে জাষ্ট আপোনাৰ মাত্ৰ নলা খান্দিছে তেখেতে কিবা হেৰি খান্দি বিল খান্দিছে তাৰ মাটিৰ লগত তেখেতে বহুত কামতো জড়িত হৈছিলে আগতেও তেখেতলোক কিবাকিবি নিউজ ওলাইছে জিতে নৰাঙৰ তেখেতো আপোনাৰ বিজেপিৰ ৱাৰ্ড মেম্বাৰো হয় বুলি শুনিছোঁ তে যি কি নহওক কিন্তু তেখেতে অমল অকলে মাত্ৰ আমাক গাঁৱৰ ল'ৰাখিনি বা গাঁৱৰ যিখিনি মানুহ আছে গোটেইখিনিকে এবাৰে কথা পাতিব লাগিছিলে যে যে মই এটা চৰকাৰী প্ৰজেক্ট আহিছে মই ইয়াত কিবা এটা কৰোঁ বুলি ভাবিছোঁ তো আপোনালোকে সন্মতি দিয়ক বা নিদিয়ক কাৰো কাৰ কথা নুশুনাকৈ তেখেতে এনেকুৱা ডাঙৰ ডাঙৰ নলা খান্দিছে খান্দি পেলাই আপোনাৰ গোটেই আজি আমাৰ সৰু ল'ৰা ছোৱালী যদি আহি ইয়াত কিবা নলা যদি পৰে বা আপোনাৰ গৰু ছাগলী যদি কিবা পৰে তেখেতে মানে কোনো কথা হেৰি নকৰাকৈ প্ৰশাসনৰ হেৰি লৈ পেলাই আপোনাৰ গোটেই মানে গুণ্ডাগিমি চলোৱা নিচিনা চলাইছে তেখেতে তো হয় তেনেকুৱা এটা আমাৰ এতিয়া আমাৰ তেনেকুৱা এটা আমাৰ অনুভৱ হৈছে কাৰণ কেলে আজিলৈকে প্ৰশাসনে হ'লেও নহ'লে আহিলে হ'লে ইমান ডাঙৰ ইয়াত নলাকেলে কিবা এটা প্ৰশাসনে হ'লেও প্ৰশ্ন কৰিলে হ'লে আমাৰ গোটেই ৰাইজৰ মানে এইটো এটা অভিযোগ যে আজি এনেকুৱা বৰগতলীয়া নিচিনা এটা জেগাত ওচৰতে আহি পেলাই সি এনেও আমাৰ এতিয়া গৰখহনীয়া জেগা এই গৰখহীয়া জেগাত মানুহে মাটি ইয়াত পুতিবহিয়ে লাগে তেখেতে ইয়াত হেৰি খান্দিছে তেখেতে নিজে বালিজন চাইডিঙত এটা ঘৰ বনালে নিজৰ আটালিকে বনালে কিন্তু আমাৰ এবাৰ মাটি খান্দি খান্দিনে তেখেতে পইচা দি কিনে লোকক বিক্ৰী কৰি তেখেতে ঘৰ বনাইছে কিন্তু আমি ৰাইজ ক'ত থাকিম এতিয়া আমাৰ ইয়াতে বাৰিষা বতৰ পালেহি এতিয়া এপ্ৰিল মাহ পালেহি এপ্ৰিল মাহত গোটেই আপোনাৰ গোটেই পথাৰে পানী আপোনাৰ নধৰা হ'ব গোটেই পথাৰখন ইয়াত যদি কোনোবা এজন মানে সৰু ল'ৰা এটা যদি পয় এই দায়িত্বটো কোনে ল'ব মোক সেইটো লাগে যদি আজি প্ৰশাসনেই যদি প্ৰশাসনে যদি তেখেতক বোলে লিগেল হিচাপে যদি কাগজ দিছে প্ৰশাসনে আমাৰ এটা সৰু ল'ৰা যদি পানীত পায় তেখেতকে ঘূৰাই দিব পাৰিব নেকি তো গতিকে আমাৰ গোটেই আমাৰ ৰাইজে এটা দাবী কৰিছোঁ অতি শীঘ্ৰেই এই কামখিনি বন্ধ কৰক তেখেতে এই খনন কাৰ্য বন্ধ কৰক আৰু এই খনন কাৰ্য তেখেতে আগৰ পৰা জড়িত হৈ আছিলে আৰু যেতিয়া নোৱাৰে আমাৰ আগতেও আমি কিছুমান তেখেতৰ প্ৰতি আমাৰ গোচৰ আছে তেখেত আমাৰ এটা এটা টাইমত আমাৰ মাথাউৰিখন আছিলে তো মাথাউৰিখনতো আমি এনেকুৱা ধৰণৰ কিমান নিউজ হেৰি নিউজ মাৰিছিলোঁ কিন্তু নাজানো কেনেকৈ প্ৰশাসনৰ লগত তেখেতলোকে মাটিখিনি একচুৱেলি আমিতো কোম্পানী বুলি জানিছিলোঁ কিন্তু কোম্পানীৰ লগত কেনেকৈ মেনেজ কৰিছে নাজানো বালিজান কোম্পানী নটিছ হয় বালিজানৰ পৰা সিহঁতি কেনেকৈ মেনেজ কৰি পেলাই আপোনাৰ মাটিখিনি কিনি লৈছে কিনাৰ পিছত কিন্তু তেখেতে যিটো কাম কৰিছে মানে এইটো আপোনাৰ মাৰাত্মক কাম কৰিছে তো গতিকে লৈ আমাৰ গোটেই বগদী বাসীৰ ৰাইজে আমি একেলগে হয় যুৱক গোটেইখিনি আমি লগ লাগি হয় তেখেতৰ কামটো আজি পৰ্যন্ত এতিয়াৰ পৰা আমি বন্ধ কৰি দিব বিচাৰিছোঁ গতিকে প্ৰশাসনে ইয়াত আহক দৰকাৰ হ'লে প্ৰশাসনৰ উচ্চ বিশ্বৰ মানুহ আহক ইয়াত আমাক কথাখিনি জনাই দিয়ক সঁচাকৈ এইটো চৰকাৰী প্ৰজেক্ট নে তেখেতে নিজৰ মুনাফা আদায় কৰিব কাৰণে তেখেতে মানে ইয়াৰ পৰা মাটিখিনি খান্দি পেলাই যে আপোনাৰ বাইপাছত পেলাইছে এতিয়াতো আমি সুধিলোঁ ড্ৰাইভাৰজনক ড্ৰাইভাৰজন এতিয়া কথা অলপ কথাটো অলপ বেলেগকৈ কৈছে তেখেতৰ মানুহৰ ঘৰত পেলাইছোঁ বুলি কৈছে গতিকে অতি শীঘ্ৰে এই কামটো বন্ধ হওক সেইকাৰণে আমি ইয়াত প্ৰতিবাদ প্ৰতিবাদ বুলি ক'ব নোৱাৰি আৰু ইয়াত ধৰক কামটো বন্ধ কৰিবলৈ আমি আহিলোঁ